রাজ্যবাসীলৈ সুখবৰ। পুনৰ চৰকাৰী নিযুক্তিৰ দিশে আগবাঢ়িছে অসম চৰকাৰ। শেহতীয়াভাৱে 2022 চনত অনুষ্ঠিত হৈ যোৱা 37 নং ৰাষ্ট্ৰীয় খেল প্ৰতিযোগিতাত পদকপ্ৰাপ্ত 10 গৰাকী খেলুৱৈক দিয়া হ'ব তৃতীয় বৰ্গ নিযুক্তি। এই ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। ৰাষ্ট্ৰীয় খেল প্ৰতিযোগিতাত পদকপ্ৰাপ্ত খেলুৱৈসকল হৈছে অনন্যা শইকীয়া, অগ্নিতা কাকতি, অংকুশিতা বড়ো, চয়নিকা গগৈ, সন্মা ব্ৰহ্মা, ৰংগিলা দৈমাৰী, বিক্ৰম চাংমাই, দীপাংকৰ শৰ্মা, বংগীতা হাজৰিকা, আনন্দ কুমাৰ নাৰ্জাৰী। আৰু শীঘ্ৰে ৰাজ্য চৰকাৰে ৰাষ্ট্ৰীয় খেল প্ৰতিযোগিতাত পদকপ্ৰাপ্ত খেলুৱৈসকলক নিযুক্তি দিব বুলি ইতিমধ্যে জনাইছে। নিউজ ডেস্ক ৰিপৰ্টাৰ এগনেন নিউজ।